স্মিতা গোস্বামী আৰু সরকার শিক্ষাখণ্ডৰ এটা খবৰ লৈ আহিছো যে ইতিয়াৰ পৰা মাহৰ দ্বিতীয় আৰু চতুৰ্থ শনিবাৰে বিদ্যালয়সমূহ খোলা থাকিব প্ৰায় দুটা মাহৰ অন্তত ইতিমধ্যে এই যি নিৰ্দেশনা জাৰি কৰা হৈছিল যত বিদ্যালয়সমূহ বন্ধ ৰখাৰ এটা ঘোষণা চলিছিল যত দ্বিতীয় আৰু চতুৰ্থ শনিবাৰে বিদ্যালয়সমূহ বন্ধ থকাৰ এটা কথা ঘোষণা কৰিছিল শিক্ষা বিভাগে কিন্তু এতিয়া এই শৈক্ষিক পঞ্জী শুধৰণি কৰিছে শিক্ষা বিভাগে আৰু এই মুহূৰ্তৰ খবৰ আমি জনাওঁ যে যত এতিয়া প্ৰথম আৰু মাহৰ দ্বিতীয় আৰু চতুৰ্থ শনিবাৰ পূৰ্বতে কোৱা হৈছিল যে মাহৰ দ্বিতীয়টো শনিবাৰে স্কুল বন্ধ থাকিব আৰু চতুৰ্থটো শনিবাৰে স্কুলসমূহ বন্ধ থাকিব কিন্তু এতিয়াৰ পৰা শনিবাৰ আৰু দ্বিতীয় আৰু চতুৰ্থ শনিবাৰ প্ৰতিটো মাহৰ দ্বিতীয় শনিবাৰ আৰু চতুৰ্থ শনিবাৰেও এতিয়া বিদ্যালয়সমূহ খোলা ৰখাৰ এটা সিদ্ধান্ত গ্ৰহণ কৰা হৈছে য'ত চলিত বৰ্ষৰ শৈক্ষিক পঞ্জীত মাহৰ দ্বিতীয় আৰু চতুৰ্থ শনিবাৰে শিক্ষা বিভাগে বন্ধ ঘোষণা কৰিছিল অৰ্থাৎ 2024 বৰ্ষত যি নতুন শিক্ষাবৰ্ষ আছিল শৈক্ষিক যি পঞ্জী আছিল সেই শৈক্ষিক পঞ্জীত যিখন আমাৰ বন্ধৰ লিষ্ট থাকে য'ত চৰকাৰী বন্ধসমূহ থাকে আৰু চৰকাৰী বন্ধ বা বিদ্যালয় বন্ধৰ সেই যি লিষ্টত শৈক্ষিক পঞ্জী যিখন আছিল তাত ঘোষণা কৰা হৈছিল যে মাহৰ দ্বিতীয় আৰু চতুৰ্থ শনিবাৰে স্কুলসমূহ বন্ধ থাকিব কিন্তু এইবাৰ শিক্ষা বিভাগে এটা নতুন পৰিৱৰ্তন আনিছে বা পূৰ্বৰ যি আচলতে সেই বন্ধ ঘোষণা কৰা হৈছিল সেই বন্ধত এতিয়া খোলা ঘোষণা তেওঁলোকে কৰিছে য'ত মাহৰ দ্বিতীয় আৰু চতুৰ্থ শনিবাৰে শিক্ষা বিভাগে যি পূৰ্বৰ ঘোষণা কৰিছিল সেই পূৰ্বৰ বন্ধৰ ঠাইত এতিয়া খোলা ঘোষণা কৰা হৈছে চলিত শিক্ষাবৰ্ষৰ কেলেণ্ডাৰত বন্ধ ঘোষণা কৰিছিল মাহৰ এই দুটা দিন যিখন শিক্ষাবৰ্ষৰ কেলেণ্ডাৰ থাকে যিখনত আমি স্কুলসমূহ কেতিয়ালৈ বন্ধ থাকিব বা যিখন আমাৰ হলিডে লিষ্ট থাকে সেইসমূহত আমি দেখিবলৈ পাওঁ যে দ্বিতীয় শনিবাৰ আৰু চতুৰ্থটো শনিবাৰে বন্ধৰ যি ঘোষণা কৰা হৈছিল কেলেণ্ডাৰত শিক্ষাবৰ্ষৰ কেলেণ্ডাৰৰ যি দুটা দিন ঘোষণা কৰা হৈছিল বন্ধ থাকিব বুলি সেই দুয়োটা দিনতে আচলতে বিদ্যালয়সমূহ খোলা ৰখাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আৰু দুটামাহ উকলি গ'ল দুটামাহ উকলি যোৱাৰ পিছত এতিয়া শৈক্ষিক পঞ্জীখন শুধৰণি কৰা হৈছে এপ্ৰিলৰ পৰা মে' মে'ৰ পৰা জুন এতিয়া দুটামাহ উকলি গ'ল নতুন শৈক্ষিক পঞ্জী আৰু গতিকে সেই শৈক্ষিক পঞ্জী পিছতে এতিয়াৰ পৰা শৈক্ষিক পঞ্জী শুধৰণি কৰাৰ পিছত এতিয়াৰ পৰা দ্বিতীয় আৰু চতুৰ্থ শনিবাৰে বিদ্যালয়সমূহ খোলা ৰখাৰ এটা সিদ্ধান্ত গ্ৰহণ কৰা হৈছে যাতে ছাত্ৰ ছাত্ৰীসকলৰ পঢ়াৰ কোনো ধৰণৰ অসুবিধাৰ যাতে তেওঁলোক সন্মুখীন হ'বলগীয়া নহয় যাতে বিদ্যালয়ৰ যি পাঠদান সেয়া যিহেতু পূৰ্বতে দেখিবলৈ পোৱা গ'ল যে বিদ্যালয়ৰ পাঠদান সময়ৰ সূচী আগবঢ়াই দিয়া হৈছিল গৰমৰ বাবে উৎকট গৰমৰ বাবে সেইসমূহ সূচীও ইতিমধ্যেই পূৰ্বৰ নিৰ্ধাৰিত যি স্কুলৰ সময় আছিল সেই সময়মতে এতিয়া ঘোষণা কৰিছে শিক্ষা বিভাগে সমান্তৰালভাৱে মাহৰ দ্বিতীয় আৰু চতুৰ্থটো শনিবাৰে যি স্কুল বন্ধৰ কথা ঘোষণা কৰা হৈছিল সেই বন্ধৰ শৈক্ষিক পঞ্জীৰ সেই বন্ধ ঘোষণা কৰাৰ দুটামাহ উকলি যোৱাৰ পিছতহে এতিয়া শিক্ষা বিভাগে আচলতে নতুনকৈ এই নিৰ্দেশনা জাৰি কৰিছে য'ত মাহৰ এতিয়া দ্বিতীয়টো শনিবাৰ আৰু চতুৰ্থটো শনিবাৰে বিদ্যালয়লৈ ছাত্ৰ ছাত্ৰীসকল যাব লাগিব পূৰ্বতেও এনেধৰণৰ বহু শিক্ষা বিভাগে এনেধৰণৰ বহু নিৰ্দেশনা জাৰি কৰে বা সেইসমূহ জাৰি কৰাৰ ক্ষেত্ৰত আচলতে ছাত্ৰ ছাত্ৰীসকলৰ পঢ়াৰ ক্ষেত্ৰত তেওঁলোকৰ যি প্ৰভাৱ পৰে বা তেওঁলোকৰ মানসিক যি স্থিতি থাকে সেই স্থিতিক লৈ লক্ষ্য ৰাখি আচলতে এনেধৰণৰ সিদ্ধান্তসমূহ লোৱাটো যথেষ্ট প্ৰয়োজনীয় হয় এতিয়া শনিবাৰৰ দিনটো পূৰ্বতে যিহেতু বন্ধ আছিল গতিকে শনিবাৰৰ দিনটোত বিভিন্ন যি অন্যান্য যিসমূহ ক্লাছ থাকে ছাত্ৰ ছাত্ৰীসকলে সেইসমূহত তেওঁলোকে যদি নামভৰ্তি কৰিছিল গতিকে তেওঁলোকৰ সুবিধাৰ বাবে আমি জনাইছোঁ যে সেই সময়সীমা আপোনালোকে বা অভিভাৱকসকলে সলনি কৰিব লাগিব যিহেতু বিদ্যালয় এতিয়াৰ পৰা শনিবাৰে দ্বিতীয়টো শনিবাৰ আৰু চতুৰ্থটো শনিবাৰেও খোলাই থাকিব পূৰ্বতে প্ৰথম আৰু তৃতীয়টো শনিবাৰেও খোলা আছিল কেৱল মাত্ৰ সপ্তাহত দেওবাৰৰ দিনটো বন্ধ আছিল কিন্তু যিখন শিক্ষাবৰ্ষৰ যিখন কেলেণ্ডাৰ সেই কেলেণ্ডাৰত প্ৰতিটো মাহৰ দ্বিতীয় আৰু চতুৰ্থটো শনিবাৰে বন্ধৰ কথা ঘোষণা কৰা হৈছিল কিন্তু এইবাৰ শিক্ষা বিভাগে যথেষ্ট বিবেচনা বা আলোচনা কৰাৰ অন্তত এই সিদ্ধান্তত উপনীত হৈছে যে মাহৰ দ্বিতীয় আৰু চতুৰ্থ শনিবাৰ যিটো পূৰ্বতে বন্ধ আছিল বা বন্ধ ঘোষণা কৰা হৈছিল গতিকে দুয়োটা দিনে পুনৰবাৰ খোলা ৰখাৰ কথা ইতিমধ্যে শিক্ষা বিভাগে গ্ৰহণ কৰিছে আৰু এই নিৰ্দেশনাৰ পিছতে এতিয়াৰ পৰা বিদ্যালয়লৈ যাব লাগিব ছাত্ৰ ছাত্ৰীসকল অভিভাৱকসকল সাজু হ'বৰ হ'ল যিহেতু পূৰ্বৰ যি বন্ধৰ কথা বা নিৰ্দেশনা আছিল সেয়া এতিয়া শিক্ষা বিভাগে উঠাই লৈছে।